নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমাৰ এই ভিডিঅ' পাৰ্ট হৈছে এপ্ৰ' ডি এছ এছ এণ্ড ফৰেষ্ট ডিপাৰ্টমেণ্টৰ বাবে আৰু ইংলিছৰ ওপৰত হয়। ইংলিছৰ যিহেতু আমাৰ কম্পালচৰি হয় এই একজামকেইটাৰ বাবে, গতিকে চাওক সম্পূৰ্ণ। প্ৰথম কুৱেশ্যনে লিখা আছে, চুজ দ্য কৰেক্ট চিননিম। চিননিমৰ ওপৰত, চিননিমৰ অৰ্থ হৈছে আমাৰ সমাৰ্থক শব্দ। আমি প্ৰথম অৰ্থ জানিবই লাগিব। এবাণ্ডনৰ অৰ্থ হৈছে পৰিত্যাগ কৰা, পৰিত্যাগ কৰা, ঠিক আছে, ত্যাগ কৰা, নালাগে বস্তুটো, এনেকুৱা ধৰণৰ, ঠিক আছে। ভেকেট, ফয়েল, লছ এণ্ড গেইনৰ আমি অৰ্থ জানি ল'ম। তো গেইনৰ অৰ্থ হৈছে লাভ কৰা, লছ হৈছে আমাৰ লোকচান, ফয়েল হৈছে ধাতুৰ পাত, ভেকেটৰ অৰ্থ হৈছে নোলোৱাকৈ আঁতৰি অহা, গুচি অহা। অৰ্থাৎ আমি বুজি পালোঁ এবাণ্ডন, পৰিত্যাগ কৰা, ভেকেটো ঠিক একেধৰণৰ সমঅৰ্থ বুজাইছে। এই অপশ্যন থকা এনচাৰটো শুদ্ধ হয়। ফিউজিটিভ, ঠিক আছে, আমি অৰ্থ জানো ফিউজিটিভৰ অৰ্থ কি। ফিউজিটিভৰ অৰ্থ হৈছে পলাই খাৰা, ক'ৰবাত গৈ লুকাই থকা। ভেইনৰ অৰ্থ হৈছে বৃথা, ইউজলেছ, মিনিংলেছ। ৱেগ হৈছে দুৰ্বল, স্কেপিং হৈছে পলাই খাৰা। দুল অৰ্থ হৈছে আপোনাৰ বৰিং অৱস্থা, ইণ্টাৰেষ্ট নলগা, আমোদ নলগা, ভাল নলগা, ঠিক আছে। ফিউজিটিভৰ অৰ্থ যিহেতু আমি বুজি পালোঁ যে ই আমাৰ পলাই খাৰা, এই পলাই খাৰা সমাৰ্থক শব্দটো হৈছে এইটো চি অপশ্যন থকা, স্কেপ, স্কেপিং, অৰ্থাৎ চি অপশ্যন থকা এনচাৰটো শুদ্ধ। লিখা আছে অফচুলেট। অফচুলেটৰ অৰ্থ হৈছে কোনো দিন বাৰ পাৰ হৈ যোৱা, যাক আমি কি বুলি ক'ম, চাওঁ, আউটডেটেড, মডাৰ্ণ, নভেল, ইৰৰ, ইৰৰ অৰ্থটো ভুলে বুজি পাওঁ, নভেলৰ অৰ্থটো আমি বুজি পাওঁ যে উপন্যাস, মডাৰ্ণৰ অৰ্থ বুজি পাওঁ অত্যাধুনিক। আউটডেটেড অৰ্থাৎ অফচুলেটৰ সমঅৰ্থ শব্দ হয়, যিটো আমাৰ সময়ৰ পৰা আঁতৰি অহা, সময়ৰ বাহিৰ হৈ যোৱা, আউটডেটেড হৈ যোৱা বুলি পেলাই কোৱা যায়। অৰ্থাৎ এই অপশ্যন থকা এনচাৰ শুদ্ধ। ফিলানথ্ৰফিক, ফিলানথ্ৰফিকৰ অৰ্থ আমি জানিব লাগিব, পৰ উপকাৰ কৰা, হিত সাধন কৰা, আনক মানে সহায় কৰি ভাল পায়। এই সমৰ্থ শব্দটো হৈছে চি অপশ্যন থকা এনচাৰটো, জেনেৰাছ বুলি পেলাই কোৱা যায়। এই জেনেৰাছৰ অৰ্থ এই অৰ্থটোৰ লগত সমৰ্থক, আনক সহায় কৰি ভাল পোৱা বুলি পেলাই কোৱা যায়। টকা পইচা দি ভাল পায়, সহায় কৰে, যেনেকৈ নহওক সহায় কৰি ভাল পায়। আনহাতে এইকেইটা অৰ্থ যদি বিচাৰ কৰিব বিচাৰোঁ তেনেকুৱা ক্ষেত্ৰত কওঁ, মাইজাৰ অৰ্থ হৈছে ল'বলৈ ভাল পায়, দিবলৈ বেয়া পায়, গতিকে এইটোৰ লগত সমৰ্থক নহ'ব। ৰুদ হৈছে এটা ৰুদ্ৰমূৰ্তি ধাৰণ কৰা, সেই বুলি পেলাই ক'ব পৰা, উগ্ৰ স্বভাৱ, এংগ্ৰি, খং কৰে, এইটোৱে বুলি ক'ব পাৰি। ছেলফিছ অৰ্থটো বুজি পাওঁ সকলোৱে, স্বাৰ্থপৰ। অৰ্থত আমি ফিলানথ্ৰফিকে পৰ উপকাৰ সাধন কৰা অৰ্থ জেনেৰেছৰ দ্বাৰা বুজোৱা যায়। চুজ দ্য কাৰেক্ট এণ্টনিম ফৰ্ম, অৰ্থাৎ আমাৰ আগতে পাইছিলোঁ কি, চিননিম, চিননিমটো হৈছে সমাৰ্থক, এণ্টনিম হৈছে বিপৰীতাৰ্থক, অৰ্থ বিচৰা শব্দ অৰ্থ, ঠিক আছে। আমি বিগৰ্টেটৰ অৰ্থটো বুজি লওঁ প্ৰথম। বিগৰ্টেটৰ অৰ্থ হৈছে ডাইৰেক্ট এটা শব্দত ধৰ্মান্ধ, যাক আমি অন্য এটা ভাষাও ক'ব পৰা যায় ইয়াত, যে সীমিত জ্ঞান বা সীমিত ভাৱত থকা, নেৰ' মাইণ্ডেড বুলি পেলাই কোৱা হয়। তেনেকুৱা ক্ষেত্ৰত তাৰ বিপৰীতে অৰ্থ বিচাৰিলে নিশ্চিতভাৱে এই ব্ৰড মাইণ্ডেডটো পোৱা যায়, ঠিক আছে। এইটো হৈছে সীমিত থকা, এইটো হৈছে ব্ৰড, বিশাল ভাৱত থকা। তাৰ বাদে এইকেইটা যদি অৰ্থ বিচাৰোঁ তেনেকুৱা ক্ষেত্ৰত হ'ব, এইটো হৈছে অৰ্থডক্স, ধৰ্ম ভালপোৱা, ইয়ং হৈছে ডেকা, এক্টিভ হৈছে সক্ৰিয়, ঠিক আমি বুজি পাইছোঁ। এইটো হৈছে শ্বৰ্ট মাইণ্ডেড বা বিগত সীমাবদ্ধতাত থকা বুলি পেলাই কোৱা যায়। আনহাতে ব্ৰড মাইণ্ডেডটো হৈছে তাৰ বিপৰীতে এনচাৰ। নম্বৰটোলৈকে আছোঁ স্কৰ্ণ। স্কৰ্ণৰ অৰ্থ হৈছে প্ৰথম কথা, ই হৈছে ঘৃণা কৰা। ঘৃণা কৰাৰ বিপৰীতে আমি ডাইৰেক্ট উত্তৰ বিচাৰিম, সেইটো হৈছে বি অপশ্যন থকা এনচাৰটো, প্ৰেইজ, প্ৰশংসা কৰা, ঠিক আছে। স্কৰ্ণৰ বিপৰীতে হৈছে প্ৰেইজ, শুদ্ধ এনচাৰ। এতিয়া বাকীকেইটা অৰ্থকো আমি জানি লওঁ। স্কৰ্ণ হৈছে গালি পাৰা, ক্ৰিটিক হৈছে সমালোচনা কৰা, তেল হৈছে জাষ্ট এটা শব্দ কোৱা, ঠিক আছে। স্কৰ্ণৰ বিপৰীতে হ'ব প্ৰেইজ, হৈছে শুদ্ধ এনচাৰ। নম্বৰটোলৈকে আছোঁ চিনাইল। চিনাইলৰ অৰ্থ আমি জানি ল'ব লাগিব। ইয়াৰ অৰ্থ সচৰাচৰতে জৰাজীৰ্ণ বুলি পেলাইও ক'ব পাৰি, জৰাজীৰ্ণ। অন্য অৰ্থ ক'ব পাৰি বয়স হোৱা বুলি পেলাইও ক'ব পৰা যায়, ভগ্ন অৱশেষ নহ'লে শেষৰ অৱস্থা বুলি পেলাই ক'ব পৰা যায়। তাৰ বিপৰীতে যদি অৰ্থ বিচাৰোঁ তেতিয়াহ'লে এই অপশ্যনটো আহিব, এই অপশ্যন থকা এনচাৰটো, এনাৰ্জেটিক, যিটো আমি সক্ৰিয় এনাৰ্জি লাভ কৰি থকা এটা অৱস্থা, এনাৰ্জেটিক বুলি পেলাই কোৱা যায়, ঠিক আছে। বাকীকেইটা অৰ্থটো আমি বুজি পাওঁ, আগলি, কুৎসিত, ডাৰ্টি, লেতেৰা, অল হৈছে বয়স হোৱা, ঠিক আছে। আমি বিপৰীতে বিচাৰিব লাগিব, এইটো হৈছে শেষৰ অৱস্থা, বয়স বাঢ়ি গৈ আহি থকা, তাৰ বিপৰীতে এইটো কি হ'ব, এনাৰ্জি লাভ কৰা, এনাৰ্জেটিক বুলি পেলাই কোৱা যায়। আঠ নম্বৰটোলৈকে আহিছোঁ, লিখা আছে ভিচিয়াছ। ভিচিয়াছৰ অৰ্থ যদি বিচাৰ কৰা যায় তেতিয়াহ'লে খঙাল বুলি পেলাই কোৱা যায়। খঙালৰ বিপৰীতে যদি বিচাৰোঁ তেতিয়াহ'লে আপোনালোকক বিচাৰিব দিলেও পাৰিব, তেওঁ কিছুমান শব্দ এনেকৈ দিয়ে, আপুনি পাৰাই দিয়ে, জেণ্টল, যাক আমি নম্ৰ বুলি পেলাই কওঁ, নম্ৰ, ঠিক আছে। বাকীকেইটা অৰ্থ, এইটো হৈছে খঙাল, এইটো হৈছে হেভি গধুৰ, এইটো হৈছে ডেঞ্জাৰাছ, অৰ্থাৎ বিপদজনক বুলি পেলাই কোৱা যায়। খঙালৰ বিপৰীতে আমি বিচাৰি পালোঁ বি অপশ্যন থকা এনচাৰটো, নম্ৰ, জেণ্টল। টু ফিল ইন দ্য ব্লেংক উইথ কাৰেক্ট অপশ্যন ফৰ্ম 9 to 14, 9-14 আমি অপশ্যন ফিল আপ কৰিব লাগিব, কাৰেক্ট কোনটো হয়, চাৰিটাকে অপশ্যন দিয়া আছে, ঠিক আছে। কুৱেশ্যন আমি চাওঁ, লিখা আছে দিছ ইজ ডেচ মেন হোম ইউ মেট ইন দ্য মাৰ্কেট। অপশ্যন চাল দেখা যায় যে আৰ্টিকল ফিল আপ কৰিব লাগিব, তাৰমানে আমি বুজিম এটা বস্তু, দিছ ইজ আনহাতে ডব্লিউ এইচ যুক্ত এটা অংশ দেখা পাব, এইটোৱে নিৰ্দিষ্ট কৰি পেলাই কোৱা বুজায়। এনেকুৱা ক্ষেত্ৰত দ্য আৰ্টিকলটো আমি সদায় ব্যৱহাৰ কৰিম, সেই হিচাপে চি অপশ্যন থকা এনচাৰটো শুদ্ধ হিচাপত আহিব। আছে ডেচ লাৰ্ণিং ইজ এ ডেঞ্জাৰাছ থিং বুলি পেলাই লিখা আছে, অল্প বিদ্যা ভয়ংকৰ বুলি পেলাই যাক কোৱা যায়, সেইটো লিটিল হ'ব, এ লিটিল হ'ব, দ্য লিটিল হ'ব, নে ফিউ হ'ব। আপুনি যদি কয় যে লিটিল হ'ব তেতিয়াহ'লে একেবাৰে ভুল হ'ব, এ লিটিল হ'ব লাগিব, ঠিক আছে। এইটো কথা মন কৰিব, এ লিটিল লাৰ্ণিং ইজ এ ডেঞ্জাৰাছ থিং বুলি পেলাই কোৱা যায়, লিটিল লাৰ্ণিং ইজ এ ডেঞ্জাৰাছ থিং বুলি পেলাই নকয়, এ লিটিল লাৰ্ণিং ইজ এ ডেঞ্জাৰাছ থিং বুলি পেলাই কোৱা হয়। লগে আছোঁ, দ্য ছুপাৰ ইণ্টেণ্ডেণ্ট প্ৰিচাইডেড ডেচ দি এনুৱেল মিটিং বুলি লিখা আছে,
আমি অপশন যদি চাওঁ এইকেইটা দেখোন আমি বুজিছোঁ যে প্ৰিপজিচনৰ ফৰ্মৰ ফালৰ পৰা দিয়া আছে। এটা কথা মন কৰক, নিৰ্দিষ্ট হৈ থাকে কিছুমান শব্দ দেখা পালে আপুনি নিৰ্দিষ্টকৈ প্ৰিপজিচনটো ভাবিব পাৰিব। যেনে প্ৰিচাইড যে মই চাৰ্কল দি আছোঁ, এই প্ৰিচাইড প্ৰিচাইডৰ পিছত সদায় অভাৰ বুলি পেলাই লিখা হয়। দ্য ছুপাৰ ইণ্টেণ্ডেণ্ট প্ৰিচাইডেড অভাৰ দি এনুৱেল মিটিং বুলি পেলাই আমি ক'ম। এই অপশ্যন থকা এনচাৰটো শুদ্ধ হ'ব। শ্ৰী ফিনিছ ফাৰ্ষ্ট, শ্ৰী বিগেন লেট। আমি অৰ্থ জানিলোঁ, প্ৰথমতে শেষ কৰিছিলে, শেহতীয়াকৈহে কিন্তু আৰম্ভ কৰিছিল, ঠিক আছে। তাৰে আমি চাৰিটা অপশ্যনৰ ভিতৰত কোনটো অপশ্যন শুদ্ধ ৰূপত আহিব আমি তাৰ অৰ্থ বুজিহে লিখিম। ইয়াৰ অৰ্থ হৈছে তথাপি, ঠিক আছে। মই তথাপি বুলি পেলাই মই অৰ্থটো এতিয়া আমি বুজিম যে কোনটো শব্দ আহিব ইয়াত। শ্ৰী ফিনিছ ফাৰ্ষ্ট, তাই প্ৰথমতে শেষ কৰিছিল, তথাপি তাই পলমকৈ আৰম্ভ কৰিছিল, শুদ্ধ হৈছেনে নাই? ঠিক আছে, দুই নম্বৰটো দি চাওঁ। তাই প্ৰথমতে সমাপ্ত কৰিছিল যদিও তাই শেহতীয়াকৈ আৰম্ভ কৰিছিল, ঠিক আছে। এইটো আমাৰ পুৰা শুদ্ধ নিচিনা লাগি আছে। বাকীকেইটাও এবাৰ টেষ্ট কৰি চাওঁ। তাই প্ৰথমতে সমাপ্ত কৰিছিল কিন্তু শেহতীয়াকৈহে আৰম্ভ কৰিছিল। তাৰপিছত এইটোতো কোনো পধ্যেই নহয় নিচিনা লাগে, হোৱা নিচিনা লাগিছে, বি আৰু চি। কিন্তু আমাৰ শুদ্ধ উত্তৰ বি হয়, একে সম্পূৰ্ণৰূপত শুদ্ধ হয় বি। আপুনি নিজে এবাৰ ব্যৱহাৰ কৰি চাওক। তো উই ডেছ ইজ আৰ্টাৰ ফৰ 10 ইয়াৰ্ছ। আমি অপশ্যন যদি চাওঁ দেখা গৈ আছে যে এইটো আমাৰ টেন্সৰ ফৰ্ম, ভাৰ্বৰ ফৰ্মৰ পৰা কাৰেকশ্যন কৰিব দিছে। ভাৰ্বৰ টেন্সৰ ফৰ্মৰ সদায় আমি মন কৰিব লাগে যে একোটা একোটা কণ্ডিশ্যনো খুব এটা জৰুৰী থাকে, বা কেতিয়াবা চেণ্টেন্সটো চাই আমি গম পাই যাওঁ। তো তেনেকুৱা ক্ষেত্ৰত কোনটো হ'ব চাওঁ। ফৰ কণ্ডিশ্যন কিন্তু আমাক সহায় কৰিব এতিয়া, ফৰ এণ্ড চিন্স, ঠিক আছে, সহায় কৰিব। এই ফৰ যদি দেখা পোৱা যায় সচৰাচৰতে হেভ বিন নহ'লে হেজ বিন বহাইকৈ ভাৰ্বৰ পিছত আই এন জি এটা যোগ কৰিব লাগে, এই কথাটো মন কৰিব, ঠিক আছে। এনেকুৱা ক্ষেত্ৰত আই এন জি থকা হিচাপতো চি অপশ্যনটো দিয়া আছে, এইটো নয়িং লিখা আছে, দেখিছেনে? এটা কথা মন কৰিব, কোনো দিনাখন ন, ঠিক আছে, ভাৰ্ব হিচাপত যদি আহে আই এন জি কেতিয়াও যোগ হ'ব নোৱাৰে, নয়িং হ'ব নোৱাৰে, ঠিক আছে। ভাৰ্বৰ পিছত যদি আই এন জি যোগ কৰিব লগা হয় এইটো ভুল হয়, এইটো হৈছে নয়িং, মিট, আই এন জি মিটিং, আৰু তেনেকুৱা বহুতকেইটা ৱৰ্ড আছে য'ত নেকি আমি আই এন জি লগাব নোৱাৰোঁ। এনেকুৱা ক্ষেত্ৰত এইটো ভুল হয়, ঠিক আছে। এইটো যদি ভুল হয় আই এন জি লগাব নোৱাৰোঁ, তেতিয়াহ'লে আপুনি বিনো লগাব নোৱাৰে। আই এন জি যদি লগাব নোৱাৰে বিনো লগাব নোৱাৰে, সদায় মন কৰক। আই এন জি যদি লগাব নোৱাৰে তেতিয়াহ'লে বিনো লগাব নোৱাৰে, তেতিয়া থাকি গ'ল কি, হেভ বা হেজৰ ভিতৰত থাকি গ'ল। এতিয়া ভাৱটো কোনটো লেভেলত আহিব, হেভ আৰু হেজ থাকিলে সদায় থাৰ্ড লেভেল আহে, মানে কথাটো বুজি পালোঁ, এইটো প্ৰেজেণ্ট পাৰ্ফেক্টত বহাই দিলে শুদ্ধ হিচাপত পোৱা যায়। অৰ্থাৎ উইৰ লগত হেভ হ'ব আৰু নৰ থাৰ্ড লেভেল নন হৈ যাব, হেভ নন, উই হেভ নন ইয়েচ আডাৰ ফৰ 10 ইয়াৰ্ছ, এইটো হৈছে শুদ্ধ এনচাৰ। কথাটো বুজি ল'লে আৰু এইটো হ'ব শুদ্ধ এনচাৰ। গিভ মি ইয়ৰ ষ্টেটমেণ্ট ডেজ ব্লেক এণ্ড হোৱাইট, এইবুলি লিখা আছে। আৰু অপশ্যন যদি চোৱা যায় দেখা যায় এইটো প্ৰিপজিচনৰ পৰা দিয়া আছে, ঠিক আছে, বঢ়িয়া কথা। গিভ মি ইয়ৰ ষ্টেটমেণ্ট ইন, অপশ্যন চালেও চাওক নাচালেও নাই, ষ্টেটমেণ্ট ইন ব্লেক এণ্ড হোৱাইট বুলি পেলাই কোৱা হয়, ইন ব্লেক এণ্ড হোৱাইট, অৰ্থাৎ এই অপশ্যন থকা এনচাৰটো শুদ্ধ হিচাপত হ'ব আৰু হয়। তো শ্ৰী ইজ 2 ইয়াৰ্ছ জুনিয়ৰ দেন মি, আই যে আমাৰ আণ্ডাৰলাইন কৰা আছে এই ৱৰ্ডটোৰ জেগাত কি বহিব আমাৰ চাৰিটা অপশ্যনৰ দ্বাৰা চাই ক'ব লাগিব। এটা কথা, এইটো হৈছে প্ৰিপজিচনৰ ফালৰ পৰা এনচাৰ দিয়া আছে। জুনিয়ৰ, ছেনিয়ৰ, প্ৰেফাৰ, প্ৰেফাৰেবল, ইনফেৰিয়ৰ, এইবিলাক ৱৰ্ড দেখিলে সদায় টু প্ৰিপজিচন আহে, দেন কেতিয়াও নাহে। তেনেকুৱা অৰ্থত আমি দেনৰ জেগাত টু প্ৰিপজিচনটো ব্যৱহাৰ কৰিম। গাহোঁ, ইফ আই ৱেৰ ইউ আই উইল এপলজি ফৰ দ্য মিষ্টেক, লিখা আছে যদি মই তোমাৰ ঠাইত হ'লোহেঁতেন মই সেই মিষ্টেকৰ ক্ষমা কৰি দিলোহেঁতেন, এনেকৈ বুলি লিখা আছে। প্ৰথম যিটো নেকি আমাৰ এটা ফৰ্ম দিয়া আছে ইফ আই ৱেৰ ইউ, এইটো হৈছে প্ৰবেবিলিটি অৰ্থাৎ সম্ভাৱনীয়তাৰ ক্ষেত্ৰত। সদায় মন কৰিব পাষ্ট ফৰ্মত ব্যৱহাৰ কৰা যায় উইল, শেল, সদায় উডলৈকে পৰিৱৰ্তন হয়, সেই হিচাপে উড হ'ব লাগিব শুদ্ধ এনচাৰ এই উইলৰ ঠাইত। সো দ্য অল্ড মেন ডাইড ফ্ৰম কেঞ্চাৰ, অৰ্থাৎ প্ৰিপজিচনৰ পৰা দিয়া আছে। এটা কথা মন কৰিব, ডাই ৱৰ্ডৰ পিছত প্ৰিপজিচন বহু প্ৰকাৰে বহায়, ডাই অফো হয়, ঠিক আছে, ডাই বায়ো হয়, ঠিক আছে, ডাই ফ্ৰমো হয়, এনেকৈ আমি বহুত প্ৰিপজিচন ব্যৱহাৰ কৰিছোঁ, ডাই ইনো হয়, এই ধৰণে হয়, ঠিক আছে। বেমাৰ যদি মৰে তেনেকুৱাৰ ক্ষেত্ৰত, এইটো কেঞ্চাৰটো এটা বেমাৰ হয়, বেমাৰ মৰিলে সদায় অফ ব্যৱহাৰ কৰা যায়। আৰু যদি কিবা হেংগিং চেংগিং ছুইচাইড এটেম্প কৰি মৰে তেতিয়া বাই ব্যৱহাৰ কৰিম। আৰু যদি বেছি উষ্টাডি কৰি পেলাই কিবা কৰি পেলাই মৰিব বিচাৰে তেতিয়া ফ্ৰম ব্যৱহাৰ কৰা যায়। অন্যহাতে এক্সিডেণ্টত মৰিলে ইন ব্যৱহাৰ কৰা হয়। বৰ্তমান আমাক কেঞ্চাৰত বেমাৰত মৰিছে, অফ ব্যৱহাৰ কৰিম, অৰ্থাৎ সেই হিচাপে ডাই অফ হ'ব শুদ্ধ এনচাৰ। আহোঁ, গীতা টোল্ড দেট শ্ৰী উইল নট কাম দ্য ফলোয়িং ডে বুলি লিখা আছে। এইটো আমাৰ নেৰেশ্যনৰ ফালৰ পৰা দিয়া আছে, ঠিক আছে। প্ৰথম যিটো নেকি ষ্টেটমেণ্ট দিয়া আছে ডেটলৈ, ডেটৰ আগলৈকে, গীতা টোল্ড, ঠিক আছে, আমাৰ ৰিপৰ্টিং স্পীচৰ, ৰিপৰ্টিং ভাৰ্বৰ কথা কোৱা আছে। টোল্ড যিটো আমাৰ ছেকেণ্ড লেভেল অৰ্থাৎ পাষ্ট ফৰ্মত দিয়া আছে, ঠিক উদ্ধকমাৰ, এইটোতো উদ্ধকমা বুলি ক'ব নোৱাৰি বাৰু, ৰিপৰ্টেড ভাৰ্বটো অনুৰূপ পাষ্ট ফৰ্মত যাব লাগে, ঠিক আছে। এই টোল্ডটো যেতিয়া নেকি আমাৰ পাষ্ট ফৰ্মত দিয়া আছে, উইলটো পাষ্ট ফৰ্মত হ'ব লাগিব। তেনেকুৱা ক্ষেত্ৰত কি হ'ব লাগে, শ্ৰী উইল অৰ্থাৎ শ্ৰী উড হ'ব লাগিব, অৰ্থাৎ এই অপশ্যন থকা এনচাৰটো শুদ্ধ হয়।
লিখা আছে ওয়ান হু ছেক্ৰিফাইচেছ ইজ লাইফ ফৰ এ গুড কজ ইজ কল্ড হোৱাট। এজন ব্যক্তিয়ে যদি ভাল কামত নিজৰ জীৱনটো উচৰ্গা কৰে তেনেকুৱা ক্ষেত্ৰত সেই ব্যক্তিজনক কি বুলি কোৱা যায়? ছলজাৰ, মাৰ্টিয়াৰ, পেট্ৰিয়ট, মিলিটেণ্ট। আমি শুদ্ধ আনচাৰ বাছনি কৰিছোঁ, সেইটো হৈছে বি অপশ্যন থকা আনচাৰটো, মাৰ্টিয়াৰ অৰ্থাৎ শ্বহীদ বুলি পেলাই কোৱা যায়। নাম্বাৰ 20 আহিছোঁ, হুইচ অফ দ্য ফ্লয়িং ইজ কৰেক্ট স্পেলিং। এতিয়া কৈছে কি শুদ্ধ আমাৰ যিটো বানান সেইটো ইয়াত কোনটো দিয়া আছে সেইটো সুধিছে। কণ্টিনিউৱাচ লিখা আছে, কণ্টিনাছ লিখা আছে, কণ্টিনাচ লিখা আছে, আনহাতে কণ্টিনিউয়াউচ লিখা আছে, অউচ লিখা আছে। বাৰু যিয়ে নহওক, আমি শুদ্ধ এনেকুৱা কাৰেক্ট স্পেলিঙৰ আহে গতিকে আমি চাই থ'ব লাগে সদায়। আৰু সেই এটা এই হৈছে পেপাৰখনৰ এটা মূল মন্ত্ৰ বা মূল এটা বস্তু। আমি ল'লোঁ এটা, এইটো আৰ্হি এটা ল'লোঁ, মডেল এটা ল'লোঁ, এই পেপাৰখনৰ দ্বাৰা এনেকুৱা কুৱেশ্যন আহে। অৰ্থাৎ আমি শুদ্ধ এনচাৰ 20 বাছনি কৰিলোঁ, কণ্টিনিউ আছ, ঠিক আছে, এইটো হৈছে শুদ্ধ এনচাৰ। বাৰু যি কি নহওক, মানুহ মানুহসকল, চবৰ বাবে অশেষ ধন্যবাদ।